সহযোগ করিলে রয়্যাল গ্লোবেল ইউনিভার্সিটি। অন্যায়ের বিরুদ্ধে মাত মাতিবলে গেলে নে কেতিয়া আহি তোক হত্যা করে থই যাব তো একো গমে নাপাবি। মোক যেনেকে কইছ ঠিক তেনেকৈ নিয়রক এই কথাখিনি কব পারিবি নে? অ পারিম। নিয়রদাই নিজে ইমান কষ্ট করে মোর পড়া শুনার দায়িত্ব মোর পাতি লৈছে, গতিকে মই ভাল রিজাল্ট এটা করবই লাগিব। কথাখিনি কোৱাৰ পিছত নিয়র যদি আমাক ওলোটা বুঝে তেতিয়া সকলোবোর জানি বুঝিও দেখি শুনিও যদি আমার সমাজের ভালোর বাবে আমি একোটা করব নোৱাৰো তেনেহলে গোটেই জীবনটো আমি নিজকে কেতিয়াও ক্ষমা করব নোৱাৰিম। মোৰ চিন্তা হওয়ার কারণ বহুত আছে, তুমি সকলোবোৰ কথা নাজানা নহয়, জানিলে তুমিও চিন্তা করিলাহেতেন। সেইটো বাৰু মই মানিছো যে মই সকলোবোৰ কথা নাজানো, কিন্তু মা আপনার স্বাস্থ্যর কথাটো মই সকলো জানো। ডক্টরে আপনাক বেশি চিন্তা করবলে মানা করেছে আর সময়মতে খোয়া লওয়া আর শুবর কারণে স্ট্রিক্টলি কইছে। ডক্টরেনো নকয় কি এনে যিকোনো কথা কই থাকে, মোর একো হওয়া নাই। নিয়রদায় আপনার শরীরের যত্নর সমস্ত দায়িত্ব মোর উপর দিছে আর এটা আপনি এনেকে আছে। ঠিক আছে, মও ভাত নাখাও আর নিয়রদা আহিলে আজি সব কই দিম। এই মানে তুমিও বড় বদমাস হইছা দে, মানে বলা ভাত খাওগে বলা, বড় দিগদার মানে। আহা হব থসুন, থ থ সেইখন মই করিম নহয়, থ থসুন মই করিম, থ। তই কালি রাতে ইমান দেরিকে গেলে আহিছিলি বাৰু কচোন? এই দুটামান কাম বেছি কৈ আছিলে সেইকাৰণে অকণমান দেরি হল। তই সোনকালে ঘৰলৈ আহিবি বুঝছনে, তই নাহিলে মোৰ মনটো বৰ উগুল থুগুল লাগি থাকে। মা তই এনে এনে এইবোৰ কথা চিন্তা কৰি নিজৰ বেমাৰটো বঢ়াবি, মোৰ কথা ইমান চিন্তা কিয় কৰনো মা? তই নুবুজিবি এতিয়া, যেতিয়া তই বাপেক হবি নহয় তেতিয়া বুঝিবি সন্তানলৈ মাক বাপেকৰ কিমান চিন্তা হয়। তোক নাকি লগাব লাগিব ৰ। নাকি লগাব মানে কি? মানে তই বদমাছ হৈছ যে, মোৰ কথা যে আজিকালি নুশুনা হৈছ, সেইকাৰণে মোৰ লগতে আৰু এগৰাকী মানুহ লাগে তোক চম্ভালিবলৈ, তোক নাকি লগাবলৈ। আৰু এগৰাকী মানুহ মানে? বুৰ্বকৰ নিচিনা কৰিছ যে, বুজিও নুবুজাৰ ভাও ধৰিছ। হা ৰাতিপুৱা ৰাতিপুৱা এইবোৰ কি কথা উলিয়াইছ মা? মই যাওঁ ৰ, যিবোৰ কথা উলিয়াব লাগে সেইবোৰ কথাই উলিয়াইছোঁ, তই এনেকৈ বুজিও নুবুজাৰ ভাও ধৰিব নালাগে।
তো ঠিকই আসলে গাছা বেয়া হয়েছে নাকি ডক্টর মাতো নাকি ই হব বাপেরও একে আসলে তোর নিচি মানে সচা কথা এটা কলো ঠিক কথা এটা কলো উল্টাই মূর কথা কব আর মূরহে কিনা এটা হয়েছে বলে কয় হব আর মানে যাও তোর কথা শুনাত কই মানে যাই ভাল এই রসন কত যাও কত যাও তোর লগত মূর কথা আছে র এই বিদি অ বিদি এই নাই টাইপ কলেজ গোল তাইক পঠিয়ালো মই আর মই ভাবিছিলো আজি গোটেই দিন তোমার তোর লগত থাকিম তোর লগত টাইম স্পেন্ড করিম মই কামতো নগলো কিন্তু তই যেমন কামুর দিছো এনেকুয়া লাগিছে কামত যাওয়াই ভাল আছে মই যাও ও হয় নাকি তো কামলে যাও তোর মোর কথা আছে হব দে মুখ ফুটাই থাকিব নালাগে তোমালোকক মই কিয় মাতিছো তোমালোকে বুঝি পোৱা নাই চাগে নাই বুজা নাই বাৰু ককচোন খুৰীমা তোমালোকে নিয়ৰক অকমান নুবুজোৱা কিয় কি কথা তোমালোকে অনুভৱ নকৰা নে যে নিয়ৰ একেবাৰে অকলহৰিয়া হৈ গৈছে অকলহৰিয়া নিয়ৰ কত অকলহৰীয়া হল তাৰ লগত দেখোন আমি বন্ধুবোৰ আছোৱে অ তাৰ মানে তোমালোকো সেইকেই থাকে বন্ধু ভাল হলেহে মোৰ ল'ৰা ভাল হ'ব তোমালোকে এবাৰো ভবা নাইনে যে নিয়ৰৰ বিয়াখন পাতিব লাগে বিয়া ভাবো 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 অ মানে আমি সেইটোৱে ভাবো বিয়াখন পাতিব লাগে পাতিব লাগে মই কৈ থাকিলেতো সি একো গুৰুত্বই নিদিয়ে গতিকে তোমালোকে তাক অকণমান বুজোৱা ছোৱালী ঠিক কৰাৰ দায়িত্ব মোৰ আৰু নিয়ৰক সৈমান কৰোৱাৰ দায়িত্ব তোমালোকৰ তাৰমানে তই মোৰ কথাটো ছিৰিয়াছলি লোৱা নাই তাৰমানে তই মোক ভালেই নাপাৱ ঠিক আছে যা তই কামলৈ যাম বুলি কৈছিলি নহয় যা যা কামলৈ যা মই অকলে থাকিম নালাগে থাকিব যা ৱা ড্ৰামা কুইন কি মাৰ্ভেলাছ এক্টিং কৰ তই মোৰ নিয়ৰৰ প্ৰতি যি প্ৰেম আছে সেই প্ৰেম জনম জনমলৈ থাকিব এইটো জনমত নহলেও আন এটা জনমত হলেও নিয়ৰ আৰু মই এক হ'ম চা মই বহুত ভাবি চিন্তি তোকেই বিয়াৰ কথাটো কৈছো তোক মই নাজানো বুলি ভাবিছ তই আৰু কথা ভাবি চিন্তি কবি বিশ্বাস নহয় মোৰ অ তাৰমানে তই মোৰ কথাটো ছিৰিয়াছলি লোৱা নাই তাৰমানে তই মোক ভালেই নাপাৱ ঠিক আছে যা তই কামলৈ যাম বুলি কৈছিলি নহয় যা যা কামলৈ যা মই অকলে থাকিম নালাগে থাকিব যা ৱা ড্ৰামা কুইন কি মাৰ্ভেলাছ এক্টিং কৰ তই এই বছৰ এন কে টিভি চিনেমাৰ তই বেষ্ট এক্ট্ৰেছৰ এৱাৰ্ড পাবি বুজিছনে কথা ক'ব আহিছে পেটত কিবা এটা কথা মুখত কিবা এটা কথা তোৰ কিয় হ'ব মই এক কথাৰ মানুহ মোৰ পেটত যিটো আছে মুখতো সেইটোৱে আছে বাৰু সেইবোৰ বাদ দে তই মোৰ এটা কথা ৰাখিবি কি কথা তই আগতে কথা দে যে তই মোৰ কথা ৰাখিবি আগতে তই কওক কথাটো কি সানিয়ৰ এইখন পৃথিৱীত জীয়াই থাকিবলৈ মোৰ তোৰ বাহিৰে আৰু কোনো নাই তয়ে মোৰ একমাত্ৰ সাহস
গতিকে তোক লৈ মই বহুত সচেতন। তোর যাতে একো বেয়া নহয়, তোক যাতে কোনেও একো ক্ষতি করিব নোৱাৰে, তার বাবে মই ভগবানৰ ওচৰত সদায় প্রার্থনা করে থাকো। কিন্তু তথাপিও আজি অলপ দিনৰ পৰা তোক লৈ মোৰ বহুত চিন্তা হবলৈ লৈছে। মা, তোক মই কিমানবার কব লাগিব, তই মোৰ কথা ইমান চিন্তা কৰি নাথাকিবি। এখন পৃথিৱীত মোক কোনেও একো কৰিব নোৱাৰে। দেউতাৰেও তেনেকেই কৈছিলে। অসম আৰু অসমীয়াৰ বাবে আমি সদায় প্ৰতিবাদ কৰি আহিছো, কৰি আছো আৰু কৰি থাকিম। আৰু এই প্ৰতিবাদ কৰিবলৈ যাওঁতে যদি মোৰ জীৱনটো যায়, তুমি চিন্তা কৰিব নালাগে, যাওক, একো কথা নাই। মই মৰালৈ ভয় নকৰো। আৰু মনত ৰাখিবা, মোৰ কিবা এটা হলেও গোটেই অসমৰ জনসাধাৰণ তোমালোকৰ লগত থাকিব, তোমাৰ লগত থাকিব। ধেমালি পাইছে আমাক, মৰিলে মৰিম বুজিছা, তথাপি প্ৰতিবাদ কৰিবলৈ বাদ নিদিওঁ, এৰি নিদিওঁ। হেৰি, মই খাবলৈ কিবা এটা বনাওঁ। এই নালাগে, মই আৰু বিডি অলৰেডি বনাই থৈছো, তই এইবোৰ বাদ দিছো। তই মোক ক, তই কি কৈ আছিলি, তোৰ কি কথা মই ৰাখিব লাগে। নিয়ৰক মই ভাল গালি দি থৈ আহিছো, ইমান বেয়াকৈ কৈছে সি তোমাক। নিয়ৰক গালি নাপাৰিবা আৰু তাক বেয়াকৈও নকবা। নিয়ৰক কোনোবাই বেয়াকৈ ক'লে মই বেয়া পাওঁ। এ হ'ব দিয়া, নিয়ৰে দেখোন তোমাক কেতিয়াবা কিমান বেয়াকৈ কয়। মোক ক'ব পাৰে, কিন্তু মই বেয়া নাপাওঁ। আচৰিত দেই তুমি বৰষা। এদিন নিয়ৰে মোক নিশ্চয় বুজিব, আৰু সেই দিনটোলৈ মই বাট চাই আছো। আৰু সেই দিনটো যদি কেতিয়াও নাহে, তেতিয়া তেতিয়া কি কৰিবা তুমি? হবই নোৱাৰে। মোৰ নিয়ৰৰ প্ৰতি যি প্ৰেম আছে, সেই প্ৰেম জনম জনমলৈ থাকিব। এইটো জনমত নহ'লেও আন এটা জনমত হ'লেও নিয়ৰ আৰু মই এক হ'ম, মোৰ বিশ্বাস আছে। তোমাক কিন্তু মই মানি গৈছোঁ দেই, মানি গৈছোঁ তোমাক। সানিয়ৰ, তই মোৰ কথাটো মানিবই লাগিব বুলি মই তোক বাধ্য কৰোৱা নাই। তই মোক ভুল বুজি আছ মামা। হেত কেলেই ভুল বুজিম বাৰু, কচোন। তেনেহ'লে ইমান স্পষ্টীকৰণ দি কথাবোৰ মোক কিয় কৈ আছ, চিধা চিধি কিয় কৈ নিদিয়, কি কথা ৰাখিব লাগে তোৰ? চা, মই তেনেকৈ তেতিয়া ক'লোঁ বাৰু, কিন্তু কথাটো ৰাখ নাৰাখ সেইটোতো সম্পূৰ্ণ ব্যক্তিগত কথা। মোৰ কথাটো ৰাখিবই লাগিব বুলি মই তোক নকওঁ, মোৰ কথাটো ৰাখিলে মই ভাল পাম। এতিয়া কথাটো কি সেইটো কোনা? চা, তই বিয়াখন পাত নহলেও চা, মই কৈছিলো যে মোৰ কথাটো ৰাখ নে নাৰাখ সেইটো তোৰ কথা, কিন্তু তই যদি কথাটো ৰাখ মই সুখী হ'ম। বৰ বিভৰত পেলাইছ মা, সিদ্ধান্তটো মোৰ ওপৰত এৰিছ আৰু কৈছ কথাটো ৰাখিলে তই সুখী হবি। তোৰ মনৰ ভিতৰত কি চলি আছে সেই কথাটো মই জানো। তেনেহলে এইটো প্ৰস্তাৱ কিয় দিলি তই মোক? তই এনেকৈ থাকিব নোৱাৰ, তোক এগৰাকী লগৰীয়া লাগিব। মা, তই আছ দেখোন মোৰ লগত। তেনেকুৱা কথা নহয় নিয়ৰ, তই বুজা নাই। চামা, তোৰ সুখৰ বাবে মই সমস্ত পৃথিৱীৰ লগত কাজিয়া কৰি জয় হৈ আহিম, তই যি ক তাকেই মানিম, কিন্তু বিয়া সেইটো তয়ো জান মই এইবোৰ কৰিব নোৱাৰো বুলি। জানো, তই মোক ভুল বুজিবি, তোক মই এনেকে অকলশৰীয়াকে চাই থাকিব নোৱাৰো। মই অকলশৰীয়া নহয় মা।
জিয়াই থাকাটোৱে জীবন নহয়। জীবনেরও কিছুমান নিজস্ব প্রয়োজনীয়তা আছে, আর সেই প্রয়োজনীয়তাখিনি আমি পূরণ করব লাগিব। তো কিন্তু মোক ভালদরে বুঝাব জানো মা, কিন্তু তই মোক বুঝি পাইছো জানো? নেবুঝিবলৈ চেষ্টাই কৰা নাই তই। তোমাৰ লগত কথা পাতি থাকোঁতে থাকোঁতে সময়বোৰ কেনেকৈ পাৰ হ'ল মই গমেই নাপালোঁ নিয়ৰ। তাকেইতো, সেইকাৰণে মানুহে কয় নহয় সময় গতিশীল। বাহ, আজি তুমিহে সাহিত্যিকৰ দৰে কথা কৈছা। আহি থাকিবাচোন নিয়ৰ তুমি মাজে মাজে, আজি কুশল ঘৰে কামটো দিয়াৰ বাবেহে আহিছা। আহিম দিয়া, কিন্তু আকৌ আহিবলৈ প্ৰথম মই যাবতো লাগিব, এতিয়া গ'লেহে আকৌ আহিব পাৰিম, নে থাকিব লাগে? থাকা নহ'লে মই দেউতাক মাংস আনিবলৈ কওঁ, তুমি ভাল পোৱা খাচী মাংস। খাহীৰ মাংস তোমাৰ এতিয়াও মনত আছে? অঁ, কিয় নাথাকিব, কিমান দিনৰনো কথা, কলেজৰ পিকনিকৰহে। আৰু মোৰ ভাগৰ মাংসখিনি যে তুমিয়ে খাইছিলা। অঁ চোৱা, তুমি খাই বেয়া পোৱা, মই খাই ভাল পাওঁ, তুমি বেলেগক দিয়াতকৈ মই নিজেই খাই লৈছোঁ। এতিয়া মই খাওঁ। কি, তুমি দেখোন বহুত বেয়া পাইছিলা। এতিয়া ভাল পাওঁ, আৰু মই এতিয়া ৰান্ধিবলৈও শিকিছোঁ, দেউতাই কয় মই ৰান্ধিলে হেনো বহুত টেষ্টি হয়। জীৱৰ পৰা পানীয়ে পৰিলে নহয়, খাবই মন গৈছে এতিয়া। থাকা নহ'লে, তুমি থাকা, মই দেউতাক কল কৰি কওঁ। হেই, নাই নাই নাই, আজি নালাগে, মই মাংস খাবলৈ আৰু এদিন আহিম, তোমাক কল কৰি কৈ দিম, এতিয়া মই যাব লাগিব। তুমি কিন্তু আহিব লাগিব নিয়ৰ, মই সেই দিনটোলৈ ৰৈ থাকিম। 200% আহিমেই মই। চাবা কিন্তু কথা দিছা। নিয়ৰে এবাৰ কথা দিলে সেই কথাটো ৰাখিবই। এতিয়া যাওঁ। তই চাগে মোক বেয়া পালি ন? নাই পোৱা। যদি বেয়া পোৱাই নাই, তেনেহ'লে যিটো মুখৰ উজ্জ্বলতাৰে তই মোৰ লগত কথা পাতিবলৈ বহিছিলি, কিন্তু এতিয়া তই মোৰ পৰা যি বিচাৰিছ, তাৰ পিছতো তই আশা কৰি আছ মোৰ আগৰ মুখখনৰ উজ্জ্বলতাটো। তই কথাবোৰ বেলেগকে চাইছ নি, আচলতে তই জীৱনটো যিটো দৃষ্টিৰে চাইছ, জীৱনৰ বাটৰ কথাবোৰ তেনেকুৱা নহয়। তেনেহ'লে কেনেকুৱা হয় চা? জীৱনটো আগুৱাবলৈ ভাল বেয়া প্ৰতিটো কথাই আমি অকণমান এৰা ধৰাৰ মাজেৰে চলিব লাগিব। ভালখিনি লৈ বেয়াখিনি এৰি প্ৰতিটো দিনেই এটা নতুন খোজ দিব পাৰিব লাগিব, তেতিয়াহে জীৱনটো উদযাপন কৰিব পাৰিবি। সানিয়ৰ, অকল জীয়াই থকাটোৱে জীৱন নহয়, জীৱনৰো কিছুমান নিজস্ব প্ৰয়োজনীয়তা আছে, আৰু সেই প্ৰয়োজনীয়তাখিনি আমি পূৰণ কৰিব লাগিব। তই কিন্তু মোক ভালদৰে বুজাব জানো মা, কিন্তু তই মোক বুজি পাইছ জানো? নেবুজিবলৈ চেষ্টাই কৰা নাই তই। প্রেমে প্রতিবাদ জীবন, প্রেমে
সহযোগ করলে রয়্যাল গ্লোবাল ইউনিভার্সিটি।